যুদ্ধৰ খবৰলৈ উপস্থিত হৈছো মই বিজু কুমাৰ ডেকায়ে যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত আছে যে বাৰ্মিজ জুন্তা অৰ্থাৎ সিনিয়ৰ জেনেৰেল মিন আং লাইঙৰ নেতৃত্বত মিয়ানমাৰত যিখন সামৰিক চৰকাৰ চলি আছে সেই সামৰিক চৰকাৰখনৰ বিৰুদ্ধে যি গৃহযুদ্ধৰ সূচনা হৈছে সামৰিক বাহিনী যিসমূহ জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে ঐক্যবদ্ধভাৱে আৰম্ভ কৰিছে এই যুদ্ধত ফৰকাচুটি হেৰুৱাবলগীয়া পৰিৱেশৰ সূচনা হৈছে প্ৰায় 70% অঞ্চল বাৰ্মিজ জুন্তাৰ কবলত থকা অঞ্চল পিপুলছ ডিফেন্স ফৰ্চে হস্তগত কৰিছে অৰ্থাৎ দখল কৰিছে এনে প্ৰেক্ষাপটত শেহতীয়াকৈ এটা খবৰ আহিছে যে চীনৰ মধ্যস্থতাত থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্স অৰ্থাৎ তিনিটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ ঐক্য মঞ্চই যি 2000 চলিত বৰ্ষৰ 27 অক্টোবৰৰ পৰা যুদ্ধ আৰম্ভ কৰিছিল সেই যুদ্ধত বিধ্বস্ত পাই বাৰ্মিজ আৰ্মি অৰ্থাৎ জুন্তা চৰকাৰৰ প্ৰতিনিধিৰ সৈতে এক গোপন স্থানত বৈঠকত মিলিত হৈছে ইয়াত চীনৰ মধ্যস্থতাকাৰীৰ উপস্থিতিত অজ্ঞাত স্থানত থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সৰ প্ৰতিনিধি আৰু জুন্তা চৰকাৰ অৰ্থাৎ ছিনিয়ৰ জেনেৰেল মিন আং লাইঙৰ নেতৃত্বত এটা প্ৰতিনিধি দলে অজ্ঞাত স্থানত এক বুজাবুজি বা আলোচনাত মিলিত হৈছে কথাটো এই বিষয়ক লৈ পেলাই থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্স য'ত আৰাকান আৰ্মি আছে য'ত টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মি আছে য'ত ম্যানমাৰ নেশ্যনেল ডিফেন্স এলায়েন্স আৰ্মি আছে এই তিনিটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ উমৈহতীয়া মঞ্চৰ এক প্ৰতিনিধি দলে বাৰ্মিজ জুন্তাৰ সৈতে গোপন স্থানত চীনৰ মধ্যস্থতাকাৰীৰ উপস্থিতিত আলোচনা কৰিছে বুলি চীনৰ বৈদেশিক মন্ত্ৰালয়ৰ মুখপাত্ৰগৰাকীয়ে স্পষ্ট কৰিছে ইয়াৰ বিপৰীতে জুন্তা সামৰিক শাসকৰ মুখপাত্ৰ মেজৰ জেনেৰেল এগৰাকীয়েও এই কথা সদৰি কৰিছে কোৱা হৈছে যে যুদ্ধ বিৰতি ঘোষণা কৰাৰ বাবে এক প্ৰাৰম্ভিক আলোচনা জুন্তা চৰকাৰৰ প্ৰতিনিধিৰ সৈতে থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সৰ প্ৰতিনিধিয়ে গোপন স্থানত চীনৰ মধ্যস্থতাকাৰীৰ উপস্থিতিত অনুষ্ঠিত হৈ গৈছে আৰু কোৱা হৈছে যে এই ডিচেম্বৰৰ শেষৰ ফাললৈকে আন এখন বৈঠক অনুষ্ঠিত হ'ব চীনৰ মধ্যস্থতাকাৰীৰ উপস্থিতিত কিন্তু এই গোটেই বিষয়টোক লৈ ৰহস্যৰ সৃষ্টি হৈছে চীনৰ বৈদেশিক মুখপাত্ৰগৰাকীয়ে উল্লেখ কৰিছে বৈদেশিক মন্ত্ৰালয়ৰ মুখপাত্ৰ আৰু ঠিক একেদৰে জুন্তা চৰকাৰৰ ম্যানমাৰৰ সামৰিক শাসকৰ মুখপাত্ৰ মেজৰ জেনেৰেলগৰাকীয়ে এই কথা স্পষ্ট কৰিছে কিন্তু ইয়াৰ বিপৰীতে থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সে এই পৰ্যন্ত কোনো কথা সদৰি কৰা নাই বাৰ্মিজ জুন্তা চৰকাৰৰ প্ৰতিনিধিৰ সৈতে যুদ্ধবিৰতি চুক্তিত স্বাক্ষৰ কৰাৰ এই যি প্ৰক্ৰিয়া আৰম্ভ হৈছে বুলি চীনৰ তৰফৰ পৰা সদৰি কৰিছে ম্যানমাৰৰ জুন্তা চৰকাৰৰ তৰফৰ পৰা স্পষ্ট কৰা হৈছে সেই সন্দৰ্ভত নিৰাপত্তা অৱলম্বন কৰিছে থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সে বহুতে এই মুহূৰ্তত দাবী কৰিব বিচাৰিছে যে চীনৰ সৈতে বাৰ্মিজ জুন্তাৰ এক বুজাবুজিৰ ভিত্তিত এই বিষয়ক লৈ পেলাই প্ৰচাৰ চলোৱা হৈছে এয়া অপপ্ৰচাৰো হ'ব পাৰে থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সে ইতিমধ্যে চীন সীমান্তৱৰ্তী চান প্ৰদেশখন সম্পূৰ্ণৰূপে নিজৰ দখললৈকে লৈ গৈছে আৰু চীনৰ সৈতে ম্যানমাৰৰ যি স্থলভাগৰে সম্পৰ্ক স্থলপথসমূহ স্তব্ধ হৈ পৰিছে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে আৰু চান সমগ্ৰ প্ৰদেশখনৰ পৰা বাৰ্মিজ আৰ্মিয়ে পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে বহু তাত শীৰ্ষ বিষয়া নিহত হৈছে বহু জোৱান নিহত হৈছে বাৰ্মিজ আৰ্মিৰ আৰু ফৰ হিচাপত বাৰ্মিজ আৰ্মিৰ জোৱান আৰু বিষয়াই আত্মসমৰ্পণ কৰিছে আৰু প্ৰায় 50তকৈও অধিক অস্ত্ৰ ভাণ্ডাৰ টু পিপুলছ ব'ৰ্ডাৰহুড এলায়েন্সৰ সেনানীয়ে জব্দ কৰিছে এনে প্ৰেক্ষাপটত চীনৰ হস্তক্ষেপত বাৰ্মিজ চৰকাৰৰ সৈতে বাৰ্মিজ জুন্তা চৰকাৰৰ সৈতে থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সে এই আলোচনাত মিলিত হৈছেনে সেয়া ৰহস্যৰ সৃষ্টি কৰিছে এই মুহূৰ্তত কিয়নো চীনৰ তৰফৰ পৰা কোৱা হৈছে যে আলোচনা হৈ গৈছে আৰু এখন আলোচনা এই সপ্তাহতে বা এই ডিচেম্বৰৰ শেষৰ ফালে অনুষ্ঠিত হ'ব ঠিক একেদৰে জুন্তা চৰকাৰৰ সামৰিক মুখপাত্ৰগৰাকীয়েও এই কথা স্পষ্ট কৰিছে কিন্তু নীৰৱ নিস্তব্ধ বা এই বিষয়ক লৈ মৌনতা ভংগ কৰা নাই থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সে কি কাৰণত থ্ৰী ব'ৰ্ডাৰহুড এলায়েন্সে
বার্মিজ সরকারৰ সামৰিক প্ৰশাসনৰ হৈতে আলোচনাত মিলিত হ'ব সেইটো কুপি সমগ্র দেশখনৰ ভিতৰ সৰাত চৰ্চা আৰম্ভ হৈছে ইতিমধ্যে আমি আপোনালোকক জনাইছো যে থ্রি বৰ্ডাৰহুড এলায়েন্সে বিগত 27 অক্টোবৰত যে যুদ্ধৰ সূচনা কৰিছিল বার্মিজ সরকারৰ বিৰুদ্ধে জুন্তা সরকারৰ বিৰুদ্ধে সেই জুন্তা সরকারৰ বিৰুদ্ধে আৰম্ভ কৰা যুদ্ধই সমগ্র দেশব্যাপী আৰম্ভ হৈছে চলি আছে আৰু আৰাকান পৰে ইতিমধ্যে বার্মিজ সরকারৰ বার্মিজ জুন্তা হাতৰ পৰা ওলাই গৈছে আমাৰ মিজোৰামৰ সিটো পাৰে থকা চীন পৰে ইতিমধ্যে ওলাই গৈছে কাছিনত ইতিমধ্যে কে আই নিজৰ দখলত ৰাখি থৈছে ৱাই ষ্টেট ইতিমধ্যে নিজৰ হাতত ৱা ষ্টেট আৰ্মিয়ে ৰাখি থৈছে ঠিক একেদৰে চান পৰেখন আমি কৈছোঁৱে যে থ্রি বৰ্ডাৰহুড এলায়েন্সে নিজৰ দখলত ইতিমধ্যে লৈ গৈছে বাকী বাগু অঞ্চলৰ গৰিষ্ঠ সংখ্যক অঞ্চল ইতিমধ্যে নিজৰ দখললৈকে লৈ গৈছে থ্রি বৰ্ডাৰহুড এলায়েন্স আৰু পিপুলছ ডিফেন্স ফৰ্চে আপাৰ চাগাইং অঞ্চল চোৱাৰ গৰিষ্ঠ সংখ্যক অঞ্চলেই পিপুলছ ডিফেন্স ফৰ্চ আৰু স্থানীয় সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে নিজৰ জিম্মালৈকে লৈ গৈছে মণিপুৰৰ সিটো পাৰৰ অঞ্চল চোৱাৰ তামু অঞ্চলৰ ইতিমধ্যে পিপুলছ ডিফেন্স ফৰ্চে বাৰ্মিজ সেনাক আক্ৰমণ কৰি তাৰ পৰা পলায়ন খেদি পঠাৱা বুলিও তথ্য আহিছে এনে সন্দিগখনত ৰাজধানী নাইপেডো পূৰ্বৰ ৰাজধানী ৰেংগুন আৰু ব্যৱসায়িক বাণিজ্যৰ প্ৰাণকেন্দ্ৰ ম্যানমাৰৰ মাণ্ডালয়ত নিজৰ দখল অব্যাহত ৰাখিছে জুন্তা চৰকাৰে এই তিনি প্ৰধান ঘাটি যদি উচন নিয়াবলৈ সক্ষম হয় পিপুলছ ডিফেন্স ফৰ্চ আৰু বাকী যিসকল সশস্ত্ৰ বিদ্ৰোহী সংগঠনে যুদ্ধ চলাই আছে তেতিয়াহ'লে বাৰ্মিজ জুন্তা চৰকাৰে আত্মসমৰ্পণ কৰিবলৈ বাধ্য হোৱাটো প্ৰায় নিশ্চিত এনে প্ৰেক্ষাপটত এনে সন্দিগখনত থ্রি বৰ্ডাৰহুড আৰ্মি থ্রি বৰ্ডাৰহুড এলায়েন্সে যি মহাশক্তিৰে বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে যুদ্ধ চলাই আছে ফৰকাচুটি হৈ চানৰ পৰা খেদি পঠাইছে তেনে সন্ধিখনত বাৰ্মিজ জুন্তা চৰকাৰৰ সৈতে কি কাৰণত আলোচনাত মিলিত হ'ব সেইলৈ বিভিন্ন বিদ্ৰোহী সংগঠন আৰু পিপুলছ ডিফেন্স ফৰ্চৰ স্থানীয় গোটসমূহৰ মাজত চৰ্চা চলিছে আৰু এই বিষয়ক লৈ পেলাই এই মুহূৰ্তলৈকে থ্রি বৰ্ডাৰহুড এলায়েন্সৰ তৰফৰ পৰা স্পষ্ট কৰা হোৱা নাই কিন্তু এই মুহূৰ্তত পুনৰবাৰ ক'ব বিচাৰিম যে বিগত 4 ডিচেম্বৰ তাৰিখে সকলো ফালৰ পৰা নিজৰ শক্তি হ্ৰাস পোৱাৰ পাছত 65% অধিক অঞ্চল নিজৰ দখলৰ পৰা আঁতৰি যোৱাৰ পাছত বাৰ্মিজ জুন্তাৰ মুৰব্বী ছিনিয়ৰ জেনেৰেল মিন আং লাইঙে আলোচনাৰ বাবে বিদ্ৰোহী শক্তিক আৰু পিপুলছ ডিফেন্স ফৰ্চক আহ্বান জনাইছিল ৰাজনৈতিক আলাপ আলোচনাৰে সমস্যা সমাধান কৰাৰ বাবে ইয়াৰ পাছত কিন্তু থ্রি বৰ্ডাৰহুড এলায়েন্সৰ তৰফৰ পৰা স্পষ্ট কৰা গ'ল যে তেওঁলোকে কোনো কাৰণত জুন্তা চৰকাৰৰ সৈতে সামৰিক চৰকাৰৰ সৈতে আলোচনা নকৰে ৰাজনৈতিক আলোচনা কৰি কোনো লাভ নহ'ব কিয়নো বিগত সময়ৰ যি ইতিহাস সেই ইতিহাসে জুন্তা বাহিনীৰ যি বিশ্বাসঘাতকতা সেই বিশ্বাসঘাতকতাৰ ইতিহাসে পুনৰবাৰ আলোচনা কৰিলে আকৌ যে বিশ্বাসঘাতকতা কৰাই হ'ব সেইটোকে সূচায় বুলি তেওঁলোকে দাবী কৰিছিল এনে সন্দিগখনত চীনৰ মুখপাত্ৰ চীনৰ বৈদেশিক সচিব মন্ত্ৰালয়ৰ মুখপাত্ৰ আৰু জুন্তা চৰকাৰৰ মুখপাত্ৰৰ তৰফৰ পৰা গোপন স্থানত থ্রি বৰ্ডাৰহুড এলায়েন্সে জুন্তাৰ প্ৰতিনিধিৰ সৈতে আলোচনাত মিলিত হোৱা বিষয়টো অতি ৰহস্যজনক আৰু তাৎপৰ্যপূৰ্ণ কিন্তু এতিয়াও স্পষ্ট হোৱা নাই আচলতে চীনে দাবী কৰাৰ দৰে বা বাৰ্মিজ জুন্তাৰ মুৰব্বীৰ হৈ যিগৰাকী মুখপাত্ৰ মেজৰ জেনেৰেল সেইগৰাকীয়ে কৰা দাবী আচলতে কিমান দূৰ সঁচা ইয়াৰ বাবে অপেক্ষা কৰিব লাগিব থ্রি বৰ্ডাৰহুড এলায়েন্সৰ প্ৰতিক্ৰিয়ালৈকে কিন্তু দুদিন পূৰ্বে আৰাকান আৰ্মি যাক এ বুলি জনা যায় এটা অতি শক্তিশালী ম্যানমাৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠন 2009 চনত প্ৰতিষ্ঠা লাভ কৰাৰ পাছত দেশখনৰ বিভিন্ন প্ৰান্তত নিজৰ আধিপত্য স্থাপন কৰিবলৈ সক্ষম হৈছিল এই আৰাকান আৰ্মিৰ তৰফৰ পৰা স্পষ্ট কৰা গৈছিল যে বাৰ্মিজ জুন্তাৰ যি অনুৰোধ ছিনিয়ৰ জেনেৰেল মেজৰ মিন আং লাইঙে যি আহ্বান কৰিছিল 4 ডিচেম্বৰ তাৰিখে ৰাজনৈতিক আলাপ আলোচনাৰ কথা কৈছিল সেয়াক পোনচাতে নচ্ছাদ কৰিছিল আৰাকান আৰ্মিয়ে এতিয়া তাৰ পাছত দেখা গৈছে যি ব্যৱস্থা যি আলোচনা চলিল চৰ্চা চলিছে যে গোপন স্থানত চীনৰ মধ্যস্থতাত আচলতে থ্রি বৰ্ডাৰহুড এলায়েন্সৰ প্ৰতিনিধি আৰু বাৰ্মিজ জুন্তাৰ প্ৰতিনিধিয়ে আলোচনাত মিলিত হৈছে আৰু 30 ডিচেম্বৰলৈকে যুদ্ধবিৰতি ঘোষণা কৰাৰ কথা কোৱা হৈছে আচলতে সেইটো কিমান দূৰ সঁচাই এতিয়াই কৈ দিব পৰা অৱস্থাত নাই কিন্তু যুদ্ধবিধ্বস্ত ম্যানমাৰৰ প্ৰায় 70% অঞ্চল কিন্তু বাৰ্মিজ আৰ্মি বা জুন্তাৰ হাতৰ পৰা ওলাই গৈছে পিপুলছ ডিফেন্স ফৰ্চে তাত শাসন স্থাপন কৰিছে আৰু বাকী থকা
প্রায় 30% অধিক শতাংশ অঞ্চল যদি জব্দ কৰিবলৈ সক্ষম হয় দখল কৰিবলৈ সক্ষম হয় পিপলস ডিফেন্স ফোর্স আৰু সশস্ত্র বিদ্রোহী সংগঠনসমূহে তেতিয়াহ'লে নিশ্চিতকৈ বার্মিজ জুন্টাই হয় দেশ এৰি পলায়ন কৰিব লাগিব নহলে আত্মসমৰ্পণ কৰিব লাগিব যুদ্ধ বিধ্বস্ত মিয়ানমাৰ আমাৰ সুবুৰিয়া মিয়ানমাৰ এই অৱস্থা তথৈবছ অৱস্থা সকলো ফালৰ পৰা দুৰ্ভিক্ষৰ সূচনা হোৱা এইখন মানৱ অধিকাৰ চৰমভাৱে উলংঘিত হোৱা দেশখনৰ প্ৰতিটো খবৰ আমাৰ হাতত প্ৰামাত্ৰকে আপোনাৰ সন্মুখত আমি দাঙি ধৰিম এতিয়ালৈ নমস্কাৰ